বহুতকেইটাই আছিলে, বহুকেইটা দাবী আছিলে, বহু সময়ৰ পৰা আমি অথৰিটিৰ আগত উত্থাপন কৰি আছোঁ কৰ্তৃপক্ষক, কিন্তু তেওঁলোকে কাণসাৰ দিয়া হোৱা নাছিলে বহুতকেইটা কথাত। গতিকে আজি আমি এইধৰণে গণতান্ত্ৰিকভাৱে প্ৰতিবাদ কৰিবলৈ বাধ্য হৈছিলোঁ। আৰু প্ৰথম কথাটো হ'ল যে হোষ্টেলৰ কথাক লৈ আমাৰ এটা মানে হোষ্টেল এপ্লাই কৰোঁতে তাত এটা কথা ওলাইছিলে যে এবছৰৰ কাৰণে হোষ্টেল আবণ্টন কৰা হ'ব হোষ্টেলসমূহ এজন এজন ছাত্ৰ বা ছাত্ৰীক। কিন্তু সেই সময়ত আমি এটা কথাই তেওঁলোকক আমি বিৰোধিতা কৰিছিলোঁ যে কাৰণ এখন হোষ্টেলত এজন মাষ্টাৰ্ছ পঢ়িবলৈ অহা ষ্টুডেণ্ট দুবছৰৰ কাৰণে থাকে আৰু তেওঁলোকে দুবছৰতে বৌদ্ধিকৰ লগতে শৈক্ষিক দিশৰ লগতে সাংস্কৃতিক ক্ৰিয়া সকলোৰে এটা উৎকৰ্ষ সাধন হয় এখন হোষ্টেলত থাকি। আৰু গতিকে সেই যিটো পৰিৱেশ, যিটো ছাত্ৰ একতা, ছাত্ৰ ঐক্যতাৰ পৰিৱেশ আৰু ছাত্ৰ শক্তিৰ পৰিৱেশ, সেই পৰিৱেশটো কোনোবাখিনিত তেওঁলোকে আমাৰ পৰা নাইকিয়া কৰিব বিচাৰিছিলে। সেইবাবে আমি প্ৰতিবাদ কৰিবলৈ ওলাই আহিছিলোঁ সেই কথাটোক লৈ। আৰু তাৰ লগতে আমাৰ যিসমূহ ৰিজাল্ট, এতিয়া বৰ্তমান সময়ত ফৰ্থ ছেমৰ ৰিজাল্ট বহুতৰে দিয়া হোৱা নাই, আৰু যিহেতু বিভিন্ন ইউনিভাৰ্চিটিৰ ইতিমধ্যে পি এইচ ডিৰ এডমিশ্যনো হৈ গৈছে কিন্তু আমাৰ ছাত্ৰ ছাত্ৰীয়ে তাত এপ্লাই কৰিব পৰা নাই যিহেতু তেওঁলোকৰ ৰিজাল্ট ওলোৱা নাই। গতিকে সেই ৰিজাল্টসমূহ সোনকালে দিয়াৰ দাবী জনাইছিলোঁ। আৰু লগতে ছেকেণ্ড ছেমিষ্টাৰ ষ্টুডেণ্টসমূহৰো এতিয়ালৈকে ৰিজাল্ট ওলোৱা নাই, তেওঁলোকে বৰ্তমান থাৰ্ড ছেমৰ ক্লাছ আৰম্ভ হৈ গ'ল, আৰু সেই বিষয়েও আমি দাবী উত্থাপন কৰিছোঁ। আৰু লগতে যিখিনি এতিয়া প্ৰথম ফাৰ্ষ্ট ছেমৰ ষ্টুডেণ্ট আহিছে তেওঁলোকৰ এতিয়া বৰ্তমান সময়ত যি ক্লাছবোৰ আৰম্ভ হৈছে অফলাইন ক্লাছেছ, কিন্তু হোষ্টেলসমূহ চৰকাৰৰ ফালৰ পৰা দিয়া নটিফিকেশ্যন অনুসাৰে খুলিব দিয়া নাই। আৰু আমি এই ক্ষেত্ৰত এটা কথাই কৈছোঁ যে ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে আহিছে, যেতিয়া আমি হেঁচা প্ৰয়োগ কৰিবলৈ অনুৰোধ জনাইছোঁ যাতে সোনকালে আমাৰ বিশ্ববিদ্যালয়ৰ আৱাসসমূহ বা নিবাসসমূহ খুলি দিয়া হয়, যিহেতু আমাৰ বিশ্ববিদ্যালয়ৰ বেছিভাগ আৱাস নিবাসৰ ছাত্ৰ ছাত্ৰী হয়, প্ৰায় 80% ছাত্ৰ ছাত্ৰী আমাৰ আৱাস নিবাসসমূহত থাকি পেলাই ইয়াত ক্লাছ কৰে, ডে স্কলাৰ বহুত কম আছে। গতিকে আমি এইখিনি কথাই আমি দাবী উত্থাপন কৰিছোঁ। আৰু শ্ৰেণীসমূহৰ সচিব আমাৰ আহি তাত তেওঁ উপস্থিত হৈ আমাৰ দাবী পত্ৰখন গ্ৰহণ কৰিলে আৰু তেওঁ আমাক এইখিনি কথা জনাইছে যে অতি সোনকালে আমাৰ দাবীসমূহ মানি লোৱা হ'ব আৰু আমিও আশাবাদী যাতে অতি সোনকালে আমাৰ দাবীসমূহৰ আমি উত্তৰ পাওঁ।